ঘৰ জানো, ঘৰখনলৈ নহাকে থাকিব নোৱাৰা হৈছো। গাড়ীয়ে ঘূৰাও ধীৰ আছে, আছেনে নাই বা সেই বিহীজনী? ঘৰতে আছো, ওলাই আহিব পৰা নাই। হ'ব দে তেতিয়াহ'লে, ঠিক আছে।
আইছো যাও যাও মই আছে যাম কিমান টকা দিয়ার কথা কৈছে কি 40 হাজার মান লগা কৰি দিম বুলি কৈছে বাকিখিনি না জানো বাকিখিনি দুখটো তোৰ গাতে এবিলাক মানুহক কিমান টকা দিয়া হ'ব মানুহটো সঁচাকে ভাল মানুহ নহয় দেই তই ফোনচোন কৰি থাকিবি আৰু খুব তাগিদা দি থাকিবি তাগিদা দি থাকিলে কি হ'ব টকাখিনি আনিব পেলাই যাব নোৱাৰি তেওঁ মোৰ লগত কথা পাতিবই নিবিচাৰে সদায় কয় যে মই দাদাৰ লগত পাতিছো নহয় তুমি চিন্তা কৰিব নালাগে মই আজি কৈ থৈ আহিম নহয় আৰু হেৰি তই গাড়ী ল'ম বুলি ভাবিছ যেতিয়া গাড়ীখন নলও কিয় লৈ ল মইতো সদায় কম কম বুলি ভাবিয়ে থাকো কিন্তু কবলৈহে সময় নিমিলে কচোন কি আমাৰ গাঁৱত যতীন খুৰা যতীন খুৰা প্ৰায় আমাৰ ঘৰলৈ আহি থাকে তই দেখিছ নে মানুহটো কিবা মানে অকল মানুহৰ ঘৰে ঘৰে ঘূৰি থাকে নেকি ধৰা পৰিছে তই মন কৰিছ নে নাজানো কিবা মানুহটো ভণ্টিৰ লগত থকা যেনেকে নহওক দেচোন তাই এজনী হেণ্ডিকেপ ছোৱালী হলেও তাইটো এজনী গাভৰু ছোৱালী আৰু তাইৰ লগত এনেকে কিবা মই পচন্দ নকৰোঁ দাদা মানুহটো সেইদিনাখন মোৰ খং উঠিছিলে কিন্তু মই ধৈৰ্য ধৰিলো মই যে কথাখিনি তোক যদি নকওঁ আপুনিও যে মানুহ দেই ইমান দেৰি হ'ল আপুনি এনেকে গাই হোৱা নাই যাওঁ ৰ'ব বৌ তুমি কথা এটা মন কৰিছানে কিবা কথা যতীন খুৰা যে আমাৰ ঘৰলৈ আহি থাকে ভণ্টিৰ ওচৰত থাকোঁতে মানুহটোৰ আচাৰ ব্যৱহাৰটো তুমি চাইছানে মন কৰিছানে ময়ো দেখিছো কিন্তু মানুহটো কিবা মোৰ সঁচাকৈ ভাল নালাগে আৰু আৰু এটা ভাইটি মানুহজন অকল আমাৰ ভণ্টিকে বিচাৰি আহে যেন লাগে হয় বৌ তুমি ঠিকেই কৈছা দাদাহে এইবোৰ কথা একো চকু কাণ নিদিয়া তুমি বৌ ঠিকেই কৈছে তোমাৰ চকুত ধৰা পৰিছে ন হয় মানুহজন কিবা বিশেষ ভাল নাপাওঁ মই আৰু এনি টাইম কিবা ভণ্টিৰ ওচৰতে থাকে আৰু আহিলেও ভণ্টিৰ বাহিৰে যেন মানুহটো বেলেগ কাৰো লগতে কথা নাই মানুহজনৰ চাবাচোন তুমি এইবিলাক আমি চিন্তা কৰিব লাগিব বুজিছ বুঝিছনে ফিজিকেলি হেণ্ডিকেপ এখিনি ছোৱালী আমাৰ ঘৰত আছে গতিকে সেই মানুহজনক আমাৰ ঘৰলৈ অহাটো বন্ধ কৰি দিব লাগিব নেকি মইতো সেইদিনাখন কম বুলি বাহিৰলৈ ওলাই গৈছো কিন্তু কিবা এটা মোৰ নহ'লে চা আমি মতামত দুটা ঘৰত নাথাকোগৈ এওঁ স্কুললৈ ওলাই গ'ল আজি দেওবাৰ বুলি আজি ঘৰত আছে যদি স্কুললৈ ওলাই যোৱাৰ পিছতো ভণ্টি অকল হৈ থাকে ঘৰত যদি তেনেকুৱা দিনত মানুহটো এবাৰ চাম মোবাইলত আজিকালি আমি যিবিলাক নিউজ পাই থাকোঁ বাতৰি যিবিলাক আৰু মানুহজন যদি আমি নথকাত কেতিয়াবা আহে ভিতৰলৈ সোমাবলৈ নিদিবা আৰু মই ষ্ট্ৰিক্টলি মানুহজনক আমাৰ ঘৰলৈ আহিব নালাগে বুলি মই কৈ দিম বাৰু কৈ দিম আমি সজাগ হ'ব লাগিব যিহেতু ছোৱালীজনী হেণ্ডিকেপ এজনী ছোৱালী আমাৰ ঘৰত আছে আমি সজাগ হ'ব লাগিব চিন্তা কৰিছনে মই দেখোন এইবোৰ কথা ভবাই নাছিলো মই কেতিয়াবা দেখো দেখো মই ভণ্টিৰ লগত কথা পাতি থকা প্ৰথমতে মই মন কৰা নাছিলো কৰে আৰু তাইক অকমান সৰু ছোৱালী মৰম কৰে বোলে কিবা মৰম কৰা ঢং বিলাক অলপ বেলেগ ধৰ নৰ্মেলি আমি ভণ্টিক যেনেকে মৰম চেনেহ কৰো সেইটো বস্তু নহয় বুঢ়া কিবা ভণ্টিৰ হাতত ধৰা ভণ্টিক কিবা এটা কোৱা কথাবিলাকতো ধৰিব পাৰি দেচোন তোৰ লগত মই এইবিলাক কথা কুলম কুলা পাতিব পাৰো খুৰা আহিলে নাযাবি একদম নাযাবি দে ভিতৰতে থাকিবি ভিতৰতে থাকিবি যতীন খুৰাৰ কথা কৈছো যদি আহে ওলাই নাযাবি ওলাই নাযাবি
নাযাবি এনে এনে কৈছো নাযাবি আৰু বয়ে স্কুললৈ যোৱাৰ পিছত তই একদম বাহিৰলৈ নাযাবি তুমি গেট তলা মাৰি থৈ দিম অঁ সদায় গেটখন যদি আমি দুইটা মতা মানুহ ঘৰত নথকাত যদি তুমি স্কুললৈ যাওঁতে যদি আমি তুমি যোৱাৰ আগতে যদি আমি ঘৰৰ পৰা ওলাই যাওঁ তেতিয়া তুমি ওলাই যাওঁতে গেটখন তলা মাৰি থৈ দিবা সেইটো ভুল কেতিয়াও নকৰিবা অঁ আৰু মানুহজনী কিয় সদায় নাহে মানুহজনীক খবৰ লগাচোন হে আমি পইচা দি থাকো ঘৰত চাচোন এইকেইদিন অহা নাই বোলে কিয় অহা নাই ফোন কৰিবচোন মানুহজনীক কবা আজি ফোন এটা কৰি কবা বুলি এনেকে যদি ৰেগুলাৰ আহিব নোৱাৰি চোৱা চিতা কৰিবৰ কাৰণে ভণ্টিক ৰাখিবৰ কাৰণে মানুহজনীক ৰাখিছো আৰু যদি এনেকে নাহে ভণ্টিজনীক অকলে আমি ঘৰত এইটো আমি ওলাই যাব বয়াতে ফোন কৰি কৈ দিবা যদি ৰেগুলাৰ আহিব নোৱাৰে আমাৰ ঘৰত কাম কৰিব নালাগে বুলি কৈ দিবা গা ধুলি তই গা ধুলি যা গা ধুলি গাটো ধুই ল'বা যা যা গা ধুই ল'বা যা যা আবো মোক একাপ চাহ দিবাচোন অঁ দিয়াচোন আজিও আমাৰ সমাজত এনে কিছুমান সুবিধাবাদী মানুহ আছে যাৰ বাবে আমি সাৱধান হ'ব লাগিব সেয়ে আপোনাক হ'বলৈ এই ভিডিঅ'টি আগবঢ়ালোঁ ধন্যবাদ।